দুদিন আগত বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই পশ্চিমবংগৰ চিলিগুৰিত এষাৰ কথা কয় যে কাঁহ আইনখন অতি সোনকালেই বলবৎ কৰা হ'ব অৰ্থাৎ পশ্চিমবংগৰ আগন্তুক নিৰ্বাচনৰ ক্ষেত্ৰত কাঁহ আইনখনক এক বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা তেখেতসকলে ইউজ কৰিবলৈ বদ্ধ পৰিপক্কৰ হৈছে তেখেতসকলে কথা দিছে ৰাইজক যে অতি সোনকালেই কা আইনখন বলবৎ কৰা হ'ব আৰু কৰোণাৰ বাবেহে আচলতে আইনখন বলবৎ কৰাত কিছু সময় পলম হৈছে আৰু ইয়াৰ নিয়ম নীতি বনাই থকা হৈছে আচৰিত হ'বলগীয়া আচলতে আৰু দুখ কৰিবলগীয়া এইটো কথা যে এই জে পি নাড্ডাৰ বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাৰ এই কথাষাৰৰ পাছত সমগ্ৰ দেশে যিখন আইনৰ বিৰোধিতা কৰিছিল সমগ্ৰ দেশ কি বিদেশতো যিখন আইনক প্ৰাসংগিকতালৈ বাৰে বাৰে প্ৰশ্ন উত্থাপন হৈছিল বিৰোধ কৰা হৈছিল বিশেষকৈ অসমত আমাৰ অসমীয়াৰ অস্তিত্ব অসম আন্দোলনৰ পৰা আৰম্ভ কৰি আইনৰ লগত ওতঃপোথকভাৱে জড়িত হৈ আছে সেই আইনখনৰ প্ৰসংগত বিজেপিৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডাই এনে এক মন্তব্য খুব সাহসেৰে আৰু দৃঢ়তাৰে কোৱাৰ পাছতো আচলতে আমি যিদৰে সৰব হ'ব লাগিছিল সবল হৈ প্ৰতিবাদ পুনৰ কৰিব লাগিছিল সেই কাম আমি কৰিব পৰা নাই দুটা দিন দেখিলোঁ পৰহি কোৱা কথা যোৱাকালি আপোনাৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ক'ৰবাত ক'ৰবাত আন্দোলন হোৱা দেখিছোঁ সেয়াও যিদৰে আচলতে আন্দোলনটো হ'ব লাগিছিল সেইদৰে নহয় ছেম ষ্টেফৰ্ডৰ মাকৰ অৱস্থা এতিয়াও সম্পূৰ্ণৰূপে ভাল হোৱা নাই আমি বাৰে বাৰে প্ৰত্যেকজন ব্যক্তিয়ে ছেম ষ্টেফৰ্ডৰ নাম বাৰে বাৰে মনলৈ আনে কাৰ কথা যেতিয়াই আহে আমাৰ অসমৰ যিকোনো কথাত আচলতে যেনেদৰে আঠশ পঁচপন্নজন শ্বহীদৰ নাম লৈ অসমৰ ৰাজনীতি বাৰে বাৰে চলি আহিলে বছৰ বছৰ ধৰি বৰ্তমান ষ্টেম ষ্টেফৰ্ডৰ নামটোও তেনেদৰেই ব্যৱহাৰ হৈছে কিন্তু ক'ৰবাত ক'ৰবাত অনুভৱ কৰিছোঁ যিসকল ব্যক্তিৰ আহ্বানত ছেম ষ্টেফৰ্ড গৈছিল যিসকল ব্যক্তিৰ আহ্বানত ছেম ষ্টেফৰ্ডে গুলি খাই মৃত্যুবৰণ কৰিছিল সেইসকল ব্যক্তিৰ বাবে যেন কা আজি ক'ৰবাত ক'ৰবাত অপ্ৰাসংগিক হৈ পৰিছে কাৰ আচলতে প্ৰসংগটো এৰাই চলিব খোজা গৈছে কেইটামান দিনৰ আগত আমি দেখিছিলোঁ যতীন বৰাক বৈকুণ্ঠ প্ৰিন্স পাঠক তেখেতক মই ভালদৰে এতিয়াও চিনি নাপাওঁ কোন হয় তেখেতসকলে যেতিয়া বিজেপিত যোগদান কৰিছিল আমি আচলতে আমাৰ সামাজিক মাধ্যমসমূহে খুব হুলস্থুল কৰিছিল বৈকুণ্ঠ প্ৰিন্স পাঠক পাঠকে আচলতে কা আন্দোলনৰ শ্বহীদসকলক দুষ্কৃতিকাৰীৰ দৰে মন্তব্য দিয়াৰ ফলত তেখেতক আচলতে আমি কি বুলি কয় কাপোৰ ধোৱাৰ দৰে আমি ধুবলৈ প্ৰস্তুত আছিলোঁ কিন্তু সেই একেখিনি মানুহে আমি হয়তো পাহৰি গৈছোঁ যে কিহৰ কাৰণে আমাৰ এই আৱেগটো আছিল কিহৰ কাৰণে আমি যতীন বৰাক বেয়া পালোঁ কিহৰ কাৰণে আমি বিজেপিক প্ৰতিহত কৰিবলৈ বিচাৰিছোঁ কিহৰ কাৰণে আমাৰ বৰ্তমান দুটাকৈ দল ৰাজনৈতিক আঞ্চলিক দল খোলা হৈছে কিহৰ কাৰণে এই হুলস্থুলবোৰ বাৰে বাৰে ছ'চিয়েল মিডিয়াত হয় কিহৰ কাৰণে যতীন বৰাৰ দৰে এজন ব্যক্তিক আমি আজিও গ্ৰহণ কৰিব পৰা নাই সেই মূল বিষয়বস্তুটো আছিল কা আন্দোলন সেই আইনখন সেই আইনখন আচলতে বলবৎ কৰিম বুলি এজন ৰাষ্ট্ৰীয় অধ্যক্ষৰ কোৱাৰ পাছত আমি যি প্ৰতিবাদ হ'ব লাগিছিল আচলতে বৰ্তমান সময়ত বৈকুণ্ঠ প্ৰিন্স পাঠক বা যতীন বৰাত যি দৰে আচলতে ছ'চিয়েল মিডিয়াত এটা ট্ৰেণ্ডিং হৈছিল সেই ট্ৰেণ্ডিংটো পুনৰ ঘূৰি অহাৰ প্ৰয়োজন আছিলে সেই ট্ৰেণ্ডিং ষ্টেটটো কিন্তু অহা নাই এইটো দুৰ্ভাগ্যৰ কথা আমি হয়তো বহুতেই গমেই পোৱা নাই যে তেখেতসকলে বিজেপিৰ ব্যক্তিসকলে পশ্চিমবংগত আচলতে আগন্তুক নিৰ্বাচনৰ ক্ষেত্ৰত মূল অস্ত্ৰ হিচাপে কাঠ ব্যৱহাৰ কৰিব খুজিছে আৰু যিসকল বাহিৰৰ পৰা অহা ব্যক্তি সেইসকলক নাগৰিকত্ব প্ৰদান কৰি সেইসকলৰ ভোটেৰে তেখেতসকলে তৃণমূল কংগ্ৰেছ বা মমতা বেনাৰ্জী চৰকাৰক ওফৰোৱাৰ বাবে উঠি পৰি লগাৰ চেষ্টা তেওঁলোকে ইতিমধ্যে কৰাৰ ঘোষণাও কৰিছে ৰাজহুৱা ঘোষণা অসমতো আগন্তুক নিৰ্বাচনৰ ক্ষেত্ৰত নামনি অঞ্চল বৰাক উপত্যকা আদিত হয়তো কাৰ আচলতে প্ৰযোজ্য হোৱাৰ পাছত তেখেতসকলে বহুত এটা গুৰুত্বপূৰ্ণ ভূমিকাৰ ক্ষেত্ৰত কাক ব্যৱহাৰ কৰিব আৰু উজনি অসমৰ যিসকল ব্যক্তিয়ে বিশেষকৈ যিসকল অসমৰ সমগ্ৰ অসমৰ যিসকল ব্যক্তিয়ে কাক বিৰোধ কৰি আছিল সেইসকল সেই ইতিমধ্যেই গুৰুত্বপূৰ্ণ ভূমিকা লৈ থকা বেছি সংখ্যক মানুহৰে আমি দেখিলোঁ কি কৰিলে তেখেতসকলে শিল্পী সমাজক দেখিলোঁ যিসকলে আচলতে দল জইনো কৰা নাই সেইসকলৰ নীৰৱতাও আমাৰ বাবে বহুত ক্ষেত্ৰত গ্ৰহণযোগ্য হৈ থাকিব পৰা নাই নীৰৱতাও এক প্ৰকাৰৰ আচলতে ভয় লাগিবলগীয়া কথাই ডাঙৰ ডাঙৰ ব্যক্তিসকলৰ যেতিয়া নীৰৱ হৈ পৰে নিচুপ হৈ থাকে আমি এই সময়ত জে পি নাড্ডাতকৈ আমাৰ বাবে বেছি প্ৰাসংগিক সত্যৰঞ্জন বৰা সত্যৰঞ্জন বৰাই উগ্ৰ হিন্দুত্ববাদৰ এটা ধাৰাৰে আমাৰ মনবোৰ আচলতে প্ৰতিদিনে এক অস্থিৰ অশান্তিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে তেওঁৰ উপদ্ৰৱত আচলতে হিন্দু মানুহে হিন্দুত্ব এৰি খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিবলৈ বাধ্য কৰাইছে তেওঁ বহুকেইজন মানুহক কিন্তু দুখ লগা বিষয় এইটো যে মই যেতিয়া সত্যৰঞ্জন বৰাৰ ভিডিঅ' এটা আহে মই কেতিয়াও তেখেতে কি কয় শুনিবলৈ যত্ন কৰা নাই মই বুজি পাওঁ যি টি বকিব মোৰতো গৰম হ'ব গতিকে নুশুনো কিন্তু বেয়া লাগে তেখেতৰ সন্মুখত থকা মাইক্ৰফোনকেইটা কোনকেইটা নিউজ চেনেলৰ হয় সেইটো কিন্তু খুব গুৰুত্ব সহকাৰে মই লক্ষ্য কৰোঁ আৰু দেখোঁ অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰায়কেইটা নিউজ চেনেল বা ৱেব পৰ্টেল যাক আমি আচলতে খুব গুৰুত্ব সহকাৰে লওঁ যিসকলৰ প্ৰত্যেকটো নিউজ আমি গুৰুত্ব সহকাৰে চাওঁ যিসকলৰ স আচলতে সচেতনতাই আমাক কা আন্দোলনৰ ক্ষেত্ৰতো এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল সেইসমূহ নিউজ চেনেলৰেই মাইক্ৰফোন কিন্তু সত্যৰঞ্জন বৰাৰ সন্মুখত থাকে তেখেতে তেখেতৰ বাক্যৰে অসমত যিমান উগ্ৰ হিন্দুত্ববাদৰ কথাৰে আচলতে অসমত যিমান অশান্তিকৰ আৰু অপ্ৰতীকৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে সেই তেখেতৰ বাৰ্তাসমূহ কিন্তু ৰাইজৰ মাজলৈ কঢ়িয়াই অনাত আমাৰ নিউজ চেনেলবোৰে এটা প্ৰধান ভূমিকা গ্ৰহণ কৰিছে বুলি মই ভাবোঁ তেখেতৰ কথা যদি শুনা মানুহেই নোলায় তেখেতৰ কথা যদি ৰাইজলৈ লৈ অনাৰ ক্ষেত্ৰত নিউজ চেনেলসমূহে এক মাধ্যম হিচাপে আচলতে নিজৰ কাম নকৰে তেতিয়াহ'লে কিন্তু তেখেতৰ দৰে ব্যক্তিক গুৰুত্ব দিয়া মানুহো নোলাব কিন্তু খুব দূৰ ভাগ্যজনকভাৱে টি আৰ পিৰ দৰত আচলতে ক'ৰবাত ক'ৰবাত দেখা পাওঁ যে এনেধৰণৰ কথাবোৰো ৰাইজৰ মাজলৈ কঢ়িয়াই অনা নিউজ চেনেলসমূহে বহুত বেছি আগত থাকি ভূমিকা গ্ৰহণ কৰে লাগিলে সেয়া সমালোচনাই হওক লাগিলে সেয়া বেয়াকৈ কোৱাই হওক কিন্তু কথাবোৰ চৰ্চাত থাকে য'ত নেকি চৰ্চাত থাকিবলগীয়া বৰ্তমানৰ বিষয়বস্তুটো হয় কাৰ কথা জে পি নাড্ডাৰ কথাষাৰ আমাৰ বাবে অতি মাৰাত্মক বিজেপিৰ বেছি সংখ্যক ব্যক্তিয়ে দায়িত্বত থকা ব্যক্তিয়ে যেতিয়া কাৰ কথা সোধা হয় কাৰ কথা সুধিলে আপুনি এম এল এ হওক এম পি হওক গাঁও অঞ্চলত ৰাইজক খুব সাহসেৰে এটা কথা কয় কাৰ আইন হ'ল আইন হোৱাৰ পাছত কেইজন মানুহ আপোনালোকে বাংলাদেশী আহিলে আপোনালোকৰ গাঁৱৰ মাজত বাংলাদেশী সোমালনে সেইজন মানুহ বাংলাদেশী আহি আমাৰ ইয়াত সংস্থাপন লোৱা দেখিছে কথাষাৰ আচলতে তেওঁলোকে জানি বুজি মানুহক মূৰ্খ বনাবলৈ কয় সেই কথা আমি সকলোৱে বুজা উচিত কিয়নো এতিয়াও প্ৰযোজ্য় হোৱা নাই আইন হল বিজেপিৰ চৰকাৰৰ নিজৰ হেমাহীৰ ফলতেই হওক তেওঁলোকে এতিয়াও তাৰ নিয়ম নীতি ৰুলচ এণ্ড ৰেগুলেশ্যন বনাই সম্পূৰ্ণ কৰা নাই যাৰ বাবে কা আন্দোলনখন বলবৎ এতিয়াও হোৱা নাই আৰু সেই বলবৎ আচলতে তেতিয়া হ'ব যেতিয়া নিৰ্বাচন সম্পূৰ্ণৰূপে সমাগত থাকিব যিটো আমি পশ্চিমবংগত যোৱা দুদিনৰ আগত দেখিছোঁ অসমতো আচলতে অনাগত দিনত এইটোৱে হ'বলৈ গৈ আছে অসমৰ ইলেকশ্যনৰ আগতো কা পুনৰ আচলতে আহিব পুনৰ অসমত একোৰা জুই জ্বলিব যিকোৰা জুই ইতিমধ্যে এবাৰ জ্বলি গ'ল আৰু আমি আজিও আচলতে কাৰ কথা আহিলে কিমাননো একেবাৰেকে পাতিম বুলি ভাবি ৰৈ ৰৈ যাওঁ কিন্তু আমি পাহৰি যাওঁ আমি সেয়াই অসমীয়া যি ছবছৰ অসম আন্দোলন কৰিছিল আমি সেইসকল অসমীয়া যাৰ আঠশ পঁচপন্নজন শ্বহীদৰ কথা কৈয়ে হিন্দু মুছলমান বৰাক ব্ৰহ্মপুত্ৰ কৰিয়ে আজি বছৰ বছৰ ধৰি আমি ৰাজনীতিৰ চক্ৰবিহুত সোমাই আছোঁ আমি পাহৰি যাওঁ আমি লাচিতৰ দেশৰ অসমীয়া আমি একোলৈকে আচলতে ভয় কৰা নাছিলোঁ আজি কিয় আমাৰ অৱস্থাবোৰ এনেকুৱা হৈছে যে আমাৰ কথা এটা দুদিন পাৰ হৈ গ'লে আমাৰ বাবে অপ্ৰাসংগিক হৈ পৰে সেয়া মই নাজানো অনাগত দিনতো চৰকাৰে বিভিন্ন টোপ দিব যিদৰে বি বিভিন্ন ব্যক্তিক টোপ দি ইতিমধ্যেই চৰকাৰে নিজৰ ফলীয়া কৰিছে ইলেকশ্যনৰ আগত সাধাৰণ সাধাৰণ জনতাক চৰকাৰে একাউণ্টত দুহেজাৰ টকা ভৰাই দিব কিবা কিবি বিভিন্ন স্কীম ওলাইছে চাকৰি দিয়া হৈছে এনেধৰণৰ স্কীমবোৰ তেওঁলোকে ব্যৱহাৰ কৰিব আৰু সেই পইচাবোৰ ব্যৱহাৰ পইচাবোৰ গোটাবলৈ তেওঁলোকে আমাৰেই সম্পত্তি বিকিব আমাৰ সকলো আচলতে চৰকাৰী খণ্ডৰ ব্য বস্তু প্ৰয়োজনীয় আমাৰ সম্পদ ইতিমধ্যেই প্ৰাইভেটাইজেচন কৰা হৈছে ইতিমধ্যে ব্যক্তিগত খণ্ডৰ হাত গৈছে নোহোৱাখিনি হোৱাৰ প্ৰচেছত চলি আছে আমাৰ সম্পদ বিক্ৰী কৰি সেই টকাৰে আমাক সুবিধা দি কিনি ৰাজনৈতিক চক্ৰ তেওঁলোকৰ ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰি আগন্তুক নিৰ্বাচনত তেওঁলোকে জিকিব উজনি অসমত আমাক টোপ দিয়াৰ ব্যৱস্থা আৰু নামনি অসম বৰাকত কাৰ প্ৰসংগ আনি ইলেকশ্যনটো জিকা হ'ব আৰু আমি ক'ৰবাত নহয় ক'ৰবাত এই কথাবোৰৰ মাজতে পাহৰি থাকি যাম বহু মানুহ দেখিছোঁ কা বিৰোধ কৰিছিল কিন্তু বিজেপিক বিৰোধ নকৰে আচলতে কা বিৰোধ কৰোঁ কিন্তু বিজেপিক সমৰ্থন কৰোঁ এনেধৰণৰ কথাবোৰ বুজিবলৈ বহুত অসুবিধা কাৰণ বিজেপি অহা মানে কা অহা কা আনিলে ইতিমধ্যে বলবৎ হ'বলৈহে বাকী চুপ্ৰিম ক'ৰ্টত আমাৰ কেছ আছিল কেছটোৰ পিছৰ পৰ্যায়ত কি ঘটি আছে আজিলৈকে আমি গম পোৱা নাই আজিলৈকে আমি বুজি পোৱা নাই পিছৰখিনি কি হৈ আছে এই সময়ত অসমত দুটাকৈ আঞ্চলিক ৰাজনৈতিক দলে খুব ক্ষীপ্ৰতাৰে কাম আৰম্ভ কৰিছে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল নিশ্চয় আমি ৰাজনৈতিকভাৱে চৰকাৰখনক প্ৰত্যাহ্বান জনাবই লাগিব আমি নিজেও কৈছিলোঁ আমি বিজেপিক ভোট দিব নিবিচাৰোঁ আমি কংগ্ৰেছক ভোট দিব নিবিচাৰোঁ আমি মেৰুদণ্ডহীন অগপক বিশ্বাস নকৰোঁ আমি বাৰে বাৰে কৈছিলোঁ আমাক আঞ্চলিক ৰাজনৈতিক শক্তি লাগে কিন্তু আমি লগতে এইটো কৈছিলোঁ আমাক বিভক্ত ৰাজনৈতিক শক্তি নালাগে আমাক একত্ৰিত ৰাজনৈতিক শক্তি লাগে যিটো এতিয়াও আমি দেখা পোৱা নাই বাৰে বাৰে কৈ থকা হৈছে সদৌ অসম ছাত্ৰ সন্থা আৰু ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ তেওঁলোকে বাৰে বাৰে কৈছে যে একত্ৰিত হ'ব কিন্তু একত্ৰিত হোৱাৰ বাটটো আচলতে কিমান দূৰলৈকে মুকলি হৈছে সেই কথা আমিও আজিও বিভ্ৰান্তিত সকলোৰে লগত কথা পতাৰ যত্ন কৰিছোঁ দুয়ো পক্ষৰ ব্যক্তিক প্ৰয়োজনত লগ কৰিছোঁ কথা পাতিছোঁ কিন্তু দেখা পোৱা নাই এই একত্ৰিকৰণ প্ৰচেষ্টাটো কিমান দূৰ আগবাঢ়িছে আহ বিশ্বাস কৰোঁ আমি ৰাজনৈতিকভাৱে ছেম ষ্টেফৰ্ট সেই পাঁচোজন শ্বহীদৰ বুকুত লগা যি বুলেট সেই বুলেটৰ উত্তৰ আমি বেলট পেপাৰত দিব লাগিব দুহেজাৰ একৈছত সেই কথা বিশ্বাস কৰোঁ কৰোঁ বাবেই আঞ্চলিক ৰাজনৈতিক শক্তিক ইমান দিনে সমৰ্থন জনাই আহিছোঁ আৰু সমৰ্থন জনাই যাম কিন্তু একে সময়তে আৰু এটা কথা ক'ব বিচাৰোঁ অনাগত সময়ত যি সময়ত এই দুয়ো আঞ্চলিক দলে নিজৰ ৰাজনৈতিক কুচকাৱাজ চলাই থাকিব বৰ্তমান সময়ত বিভিন্ন জিলাত বিভিন্ন স্থানত ৰাজ্যিক আবায় কমিটি গঠন হৈ আছে দুয়োটা দলৰে এই কামসমূহৰ মাজে মাজে দুয়োটা দলেই যাতে এনেধৰণৰ কথাবোৰত গুৰুত্ব দিয়ে সেইটোও আমাৰ আহ্বান থাকিব যিহেতু যোৱা কেইটা যোৱা দিনটোত কালিৰ দিনটোত বা আজিৰ দিনটোত বিশেষ জে পি নাড্ডাৰ কথাষাৰক লৈ বিশেষ সৰব চৰ্চা মই নিউজ চেনেলত দেখা নাই মই ছাত্ৰ সন্থা বা ৰাইজৰ দল কাৰো এই দেশত এই ক্ষেত্ৰত আচলতে এক যিধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ হ'ব লাগিছিল সেয়া দেখা নাই ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ দেখিছোঁ ক'ৰবাত ক'ৰবাত কা আন্দোলনক লৈ কিন্তু সেয়াই নহয় যিদৰে আপোনালোকে ৰাজনৈতিক কুচকাৱাজ কৰি আহিছে সেই সময়ত আপোনালোকে এয়াও লক্ষ্য কৰিব লাগিব যে একে সময়তে বিজেপি চৰকাৰে আগন্তুক নিৰ্বাচনৰ সুবিধা লৈ এনেধৰণৰ আইনখন যাতে বলবৎ কৰি আমাৰ মূৰত নিৰ্বাচন অহাৰ আগতেই কোঠাৰখন মাৰি নিদিয়ে সেই ক্ষেত্ৰত আপোনালোক নিজেও আচলতে সৰব হ'ব লাগিব নিজেও প্ৰত্যাহ্বান জনাব লাগিব ৰাইজকো সতৰ্ক কৰিব লাগিব আজি কিয় অসমৰ ৰাইজে জে পি নাড্ডাৰ কথাষাৰ গম পোৱা নাই সেয়া আচলতে নিশ্চয় নিউজ চেনেলসমূহে যি দেখুৱাব লাগিছিল দেখা নাই নিশ্চয় আমাৰ নেতৃত্বত থকা যিসকল নেতৃত্বত থকা ব্যক্তিয়ে কা আন্দোলনত আচলতে আটাইতকৈ আগত স্থান লৈছিল সেইসকল ব্যক্তিয়ে ক'ৰবাত নহয় ক'ৰবাত আজিও সেই কথাষাৰত মৌনতা অৱলম্বন কৰাৰ বাবে হয়তো সাধাৰণ ৰাইজে এতিয়াও এই ঘটনাটোক লৈ ইছ্যু বনোৱা নাই পুনৰ এখন প্ৰতিবাদ হ'বই নিশ্চয় হ'ব কা আন্দোলন যেতিয়া বলবৎ হ'ব নিয়ম নীতিসমূহ সম্পূৰ্ণৰূপে ঠিক কৰিব আৰু নাগৰিকত্ব প্ৰদান কৰিব জুইকুৰা নিশ্চয় ক'ৰবাত নহয় ক'ৰবাত লাগিব এটলিষ্ট পশ্চিমবংগত লাগিব কাৰণ মমতা বেনাৰ্জীয়ে বাৰে বাৰে কৈছে তেওঁ কোনোপধ্যেই আইনখন বলবৎ হ'ব নিদিয়ে সেই জুইকুৰাই অসমকো পাব অসমত পুনৰ একোৰা জুই জ্বলিব আমি নিবিচাৰোঁ গণতান্ত্ৰিক দেশ এখনত অগণতান্ত্ৰিক কাৰ্যকলাপ হওক আমি নিবিচাৰোঁ আমাৰ ৰাজ্যখনত অশান্তিময় অশান্তিকৰ পৰিস্থিতি এটাৰ সৃষ্টি হওক আমি বিচাৰোঁ গণতান্ত্ৰিকভাৱে সুস্থ সৱলভাৱে আমি আমাৰ ৰাইজক জাগ্ৰত কৰোঁ সকলোকে সজাগ কৰোঁ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমি আমাৰ মতবোৰ দি যাওঁ য'ত নেকি আমি দেখোঁ দেখিছোঁ ই আইৰ ক্ষেত্ৰতো দেখিছোঁ প্ৰাইভেটাইজেচনৰ ক্ষেত্ৰতো দেখিছোঁ বাৰে বাৰে দেখিছোঁ যে আমাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাত চৰকাৰখনে বহু ক্ষেত্ৰত আমাক বাধা আৰোপ কৰে আমাৰ মতবোৰ পোষণ কৰাৰ ক্ষেত্ৰতো আমি বহুত ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হওঁ কিন্তু তথাপিও অসুবিধাৰ সন্মুখীন হ'ম বুলিয়েই মাত নামাতিম নেকি আজি ৰাইজৰ দল বা অসম জাতীয় পৰিষদৰ যিসকল ব্যক্তি তেওঁলোকক কা আন্দোলন কৰা সকলোৱে সমালোচনা কৰিছে ৰাজনৈতিক স্বাৰ্থৰ বাবেহে তেওঁলোকে দল খুলিলে মই সেইটো ব্যক্তিগতভাৱে নাভাবোঁ কাৰণ আমি নিজেই কৈছিলোঁ বিকল্প লাগিব মই নিজেই অসমৰ যিমান স্থানলৈ গৈছিলোঁ সকলো অঞ্চলৰ ৰাইজে কৈছিল আমাক দুহেজাৰ একৈছত বিকল্প ৰাজনৈতিক শক্তি এটা লাগে আমি বিজেপি কংগ্ৰেছ এ জে পিক ভোট দিব নোৱাৰোঁ গতিকে মই ভাবোঁ যে এই সময়ছোৱাত যিসমূহ দলে তেওঁলোকৰ আঞ্চলিক ৰাজনৈতিক শক্তি আঞ্চলিক ৰাজনৈতিক দল তেওঁলোকৰ ৰাজনৈতিক কুচকাৱাজ চলাই আছে সেই একে সময়তেই যিখন আইনৰ বাবে আচলতে এই গোটেই প্ৰচেছটো ষ্টাৰ্ট হৈছিল যিখন আইনৰ বাবে আমাৰ অসমীয়া ল'ৰা শ্বহীদ হ'ল আমি সকলো অসমবাসী পুনৰ ৰাজপথলৈ ওলাই আহিলোঁ এক বিৰল আচলতে ইতিহাস ইতিহাস প্ৰসিদ্ধ এক বিৰল গণতান্ত্ৰিক আন্দোলন হ'ল সেই আইনখনৰ প্ৰাসংগিকতা যাতে বাৰে বাৰে তাৰ বিষয়ে আমি আলোচনা কৰি থাকোঁ তাৰ লগত জড়িত প্ৰতিটো ঘটনা যাতে আমি গুৰুত্ব সহকাৰে লওঁ আৰু অনাগত দিনত যদি এই আইনখন পুনৰ বলবৎ কৰাৰ দৰে এনেধৰণৰ কথা কয় আমি সেই ক্ষেত্ৰতো আমাৰ কৰিবলগীয়াখিনি কৰোঁ আমি ৰাইজৰ মাজলৈ তেখেতসকলৰ কথা বতৰাবোৰ লৈ যাওঁ মোৰ বিনম্ৰ অনুৰোধ থাকিল সদৌ অসম ছাত্ৰ সন্থা অৰাজনৈতিক সদৌ অসম ছাত্ৰ সন্থালৈ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি আৰম্ভ কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যিসকল সংগঠনে এই আন্দোলনটোত বিশেষ ভূমিকা লৈছিল সেইসকললৈ মোৰ বীৰ লাচিত সেনা আছে বিনম্ৰ অনুৰোধ পুনৰ এই ক্ষেত্ৰত আচলতে যদি আপোনালোকে এতিয়াই জাগৰণৰ সৃষ্টি নকৰে পুনৰ এই ক্ষেত্ৰত মাত নেমাতে ক'ৰবাত নহয় ক'ৰবাত আমাৰ সেই আন্দোলন অৰ্থহীন হৈ পৰিব ছেম ষ্টেফৰ্ডকে আৰম্ভ কৰি আমাৰ প্ৰত্যেকজন শ্বহীদৰ বুকুত লগা গুলীটোৰ তেওঁলোকৰ মৃত্যুৰ আচলতে প্ৰকৃত মৰ্যদা দিয়াত আমি ব্যৰ্থ হ'ম কেৱল আমাৰ নামৰ কেৱল ৰাজনৈতিক আন্দোলনহে হৈ থাকিব যিটো আমি বিশ্বাস কৰা নাই আজি যদি মৌন হৈ থাকোঁ তেতিয়াহ'লে ভৱিষ্যতে নিৰ্বাচনৰ সময়ত হাজাৰ চিঞৰ বাখৰ কৰি হাতত মাইক্ৰফোন লৈ আমি আমুক কৰিম আমি তামুক কৰিম বুলি কোৱা কথাবোৰ অৰ্থহীন হৈ পৰিব গতিকে আশা কৰোঁ ৰাজনৈতিক দল খোলাৰ লগে লগে এনেধৰণৰ যিবোৰ ঘটনাই বিৰূপ প্ৰভাৱ পেলাব আগন্তুক নিৰ্বাচনটোত অক অকল আগন্তুক নিৰ্বাচনত নহয় অসমীয়া জাতিৰ অস্তিত্ব অসমীয়া ভাষা সেই সকলো ধৰণৰ কথাত যিটখন আইনে আমি বিৰূপ প্ৰভাৱ পেলাব আমাৰ অসমীয়াৰ অস্তিত্ব যিখন আইনে শেষ কৰিব বুলি আমি ভয় খাই আচলতে ৰাজপথলৈ গৈছিলোঁ মৃত্যু ভয়কো আচলতে গুৰুত্ব দিয়া নাছিলোঁ যিখন আইনৰ বাবে অখিল গগৈ আজি তিনিশৰো অধিক দিন জেলত সোমাই আছে ৰাষ্ট্ৰসংঘই মাত মাতিছে পেৰিছৰ ৰাইফিলাৰত তেওঁৰ বাবে মাত মতা হৈছে সমগ্ৰ ভাৰত সমগ্ৰ বিশ্বত তেখেতৰ হৈ মাত মতাৰ পাছতো অখিল গগৈ আজি মুকলি আকাশৰ তললৈ আহিব পৰা নাই সেই ব্যক্তিজন তেতিয়াৰ পৰা এতিয়ালৈকে জেলতেই আছে সেই আইনখনৰ বিৰুদ্ধে আমি পুনৰ সৰব হওঁ এয়াই সময় ধন্যবাদ